ডিমাহাসৰ সাতি শাসিত পৰিষদৰ নিৰ্বাচনৰ প্ৰাক্ষণত ভয়ংকৰ কাণ্ড তিনি কংগ্ৰেছ প্ৰাৰ্থীক অপহৰণৰ সন্দেহ বৃহস্পতিবাৰে নিশাৰ পৰা তিনি কংগ্ৰেছ প্ৰাৰ্থী নিৰুদ্দেশ অপহৰণৰ পৰিৱৰ্তে বিজেপিৰ ধন লৈ আত্মগোপনৰ অভিযোগ গোপন সূত্ৰ আলফা স্বাধীনৰে সংঘাত উপশমৰ প্ৰচেষ্টা স্বয়ং ডিজিপি জি পি সিঙৰ কাৰোৰে সৈতে সংঘাত বিচৰা নাই বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য চৰকাৰৰ নিৰ্দেশতহে অসম আৰক্ষীয়ে কাম কৰি আছে বুলি ক'লে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এপিএছচি কেলেংকাৰী পুনৰ দুই বিষয়ালে চমন ২৬ ডিচেম্বৰত এছ আই টিত হাজিৰ হ'ব লাগিব কৰ পৰিদৰ্শক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকা এপিএছচি জালিয়াতিৰে চাকৰি লৈছিল দুই নিলম্বিত বিষয়া সিএম ভিজিলেন্সৰ ধাৰাবাহিক জেৰাৰ সন্মুখীন হৈছে নিলম্বিত এডিচি সুকন্যা বৰা এইবাৰ মাতৃৰ সৈতে একেলগে সুকন্যাক জেৰা চলাইছে সিএম ভিজিলেন্সে মাতৃ আৰু সুকন্যাৰ লগতে জেৰাৰ সন্মুখীন হৈছে আন এগৰাকী যুৱতী অৱশেষত বন বিষয়া তৰুণ গগৈ ওচৰত ক্ষমা খুজিবলৈ বাধ্য হ'ল গোলাঘাটৰ এছ পি ৰাজেন সিং ৰাজ্যজুৰি সৃষ্টি হোৱা প্ৰতিক্ৰিয়াৰ পিছতে ৰাজ্যবাসী আৰু মুখ্যমন্ত্ৰীৰ ওচৰত ক্ষমা খুজিলে জি পি সিঙে জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণত শ্বহীদ পাঁচ সেনা জোৱান ৰাজৌৰিত সেনা বাহিনীৰ এখন বাহনত এম্বুজ সন্ত্ৰাসবাদীৰ আক্ৰমণত আহত তিনিজন সেনা আৰু এটা সন্ত্ৰাসবাদী দেশত পুনৰ ছয় কোভিড আক্ৰান্তৰ মৃত্যু বিগত চৌবিশ ঘণ্টা নতুনকৈ কোভিডত আক্ৰান্ত 590 জন দেশত সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা 2669 গুৱাহাটীত কোভিডত আক্ৰান্ত ছুইডেন ফেৰত যুৱতী সংসদৰ পৰা বিৰোধী সাংসদ নিলম্বনৰ বিৰুদ্ধে দেশজুৰি প্ৰতিবাদ বিৰোধী ঐক্য মঞ্চৰ সংসদ ভৱনলৈ প্ৰতিবাদী যাত্ৰা ইণ্ডিয়াৰ অংশীদাৰী দলৰ অসমতো প্ৰতিবাদ কংগ্ৰেছৰ ছবি গণকতা বৰুৱাৰ জন্ম জয়ন্তী গহপুৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত ৰাজ্যিকভাৱে উদযাপন জন্ম শতবাৰ্ষিকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সাংস্কৃতিক মন্ত্ৰী বিমল বৰাৰ অনুষ্ঠানত অংশগ্ৰহণ আৰু মহানগৰীত পুনৰ জালত পৰিল মাটিৰ দালাল ধৰলুৰ বিকেপি ব্ৰদৰ পৰা গ্ৰেপ্তাৰ পাঁচ ভূমাফিয়াক ভুৱা নথিৰে দীৰ্ঘদিনে চলাই আহিছিল মাটিৰ ব্যৱসায়